22 মেৰ ভিতৰত প্ৰকাশ পাব উচ্চতৰ মাধ্যমিক চূড়ান্ত বৰ্ষৰ ফলাফল। নিৰ্বাচনৰ বাবে ফলাফল প্ৰকাশত বিলম্ব হৈছে। এই মন্তব্য উচ্চতৰ মাধ্যমিক শিক্ষা সংসদৰ অধ্যক্ষ দয়ানন্দ বৰগোহাঁইৰ। ফলাফল ঘোষণাৰ বাবে যাৱতীয় কাম কাজ তীব্ৰ গতিৰে চলি আছে বুলি মন্তব্য শিক্ষা সংসদৰ অধ্যক্ষৰ। আমি 21-22 ভিতৰত কৰিব পাৰিলে ন প্ৰব্লেম, কিন্তু 23ত আমাৰ ৰিজাল্টটো দিলে আমিতো ভাল নহ'ব কথা। আৰু 23 মে অলপ দিগদাৰ কৰিছে, মানে আমি ধৰি লওক 20ত নিদি 23ত দিব পাৰিলোহেঁতেন। এতিয়া 21 বা 22ত ৰাখিব লাগিব, নহ'লে 25 যাব। সেই সমস্যাটোৰ কাৰণে মই ডেট পূৰা ডেট ফিক্স ডেট এটা ক'ব খোজা নাই, মানে 22 মেৰ ভিতৰত আপোনালোকে দিব যত্ন কৰোঁ।